Hello students, good morning. Today we are going to start the stages of hypothesis that there are 4 stages of hypothesis. So in our last class we have discussed about the concept of hypothesis that ki asile hypothesis ba tumar prokolpor jetu definition asile that hypothesis is a provisional suppositions which we make in order to explain some events or facts which need an explanation. আসলে যে প্রকল্প কি হয় কিছুমান আনুমানিক ধাৰণা হয় যাৰ জৰিয়তে আমি কিছুমান কি হক কৰো বিষয়ক ব্যাখ্যা কৰো যিবিলাক বিষয় বিলাকে কি কৰে ব্যাখ্যা বিচাৰে তাৰ মানে তুমি সিম্পলি ক'ব পাৰা যে কোনো এটা ঘটনাক ব্যাখ্যা কৰিবৰ কাৰণে যিবিলাক আনুমানিক ধাৰণা গঠন কৰা হয় এই আনুমানিক ধাৰণাবিলাকক কি কোৱা হয় প্ৰকল্প বুলি কোৱা হয় সো তাৰ বিষয়ে জনাৰ পাছত এতিয়া আমাৰ মনত কি আহিছে এটা তোমালোকৰ সাইন্টিফিক এক্সাম্পল তাত দিবলৈ থাকিছিলে that the scientific example of hypothesis is that Newtonৰ যেটো hypothesis আছিলে নিউটনে কি কৰিছিলে when Newton saw that the apple is fall on the ground okay that নিউটনে observe কৰাৰ পাছত দেখিছিলে যে why the apple is falling on the ground তাৰ পাছত নিউটনে তাৰ কাৰণে কি কৰিছিলে কিছুমান supposition make কৰিছিলে তাৰপাছত because of the attraction of earth all things are falling on the ground when it is thrown upon যেতিয়া ওপৰলৈ দলুৱা হয় তেতিয়া হলে কি হয় যে কোনো বস্তু তললৈ হৰি পৰে সেই কথাটো জানিবা নিউটনে এক্সপ্লেইন কৰিলে তো এটো এটা সাইন্টিফিক এক্সাম্পল হয় যে ইয়াত লিখা আছে সাইন্টিফিক এক্সাম্পল হিচাপে সোৱা নিউটন saw an apple fall on the ground and supposed that it was due to the attraction of the earth. Okay, so this supposition or hypothesis was subsequently proved to be true and the law of gravitation was established. Eneki law of gravitation to established hoisile je etia ami hypothesis or etu eta scientific example hisabe palu to amar etia stages ahise তোমালোকে লাস্ট ক্লাছত নিজৰ সাইডৰ পৰা যিবিলাক আমাৰ ডে টু ডে লাইফত ইউজ হৈ থকা হাইপোথেসিছৰ এক্সাম্পলস সেইবিলাক দিছিলা আৰু তাৰ ৰিয়েল ৰিজন টু ফাইন্ড আউট কৰিবলৈ চেষ্টা কৰিছিলা বাই দ্য মেথড অফ ভেৰিফিকেশন হৈছিলে আমাৰ কনসেপ্টটো ক্লিয়াৰ সাইন্টিফিক এক্সাম্পলটো এতিয়া অলপ আগত মই কৈ দিলো এতিয়া আমাৰ লাস্ট ক্লাছটো এৰি কিনে আমি এতিয়া নিজৰ ক্লাছলৈ আহো এটো হৈছে কি ষ্টেজেছ অফ হাইপোথেসিছ তো যিকোনো ধৰণৰ হাইপোথেসিছ মেক কৰিবৰ কাৰণে তুমি প্ৰথমতে ক্লিয়াৰ হৈ থাকিবা যে তাত আমি চাৰিটা ষ্টেজেছ পাৰ কৰিব লাগিব দ্য ফাৰ্স্ট ষ্টেজ ইজ observation of facts. The second is formation of hypothesis. The third is the application of deductive method. And the fourth one is the method of verification. হৈছে তো আমি কি কৰিব লাগিব প্ৰথমটো প্ৰাকৃতিক ঘটনা নিৰীক্ষণ কৰিব লাগিব তাৰ পাছতে প্ৰকল্প গঠন কৰিব লাগিব তাৰ পাছতে নিগমনাত্মক পদ্ধতি প্ৰয়োগ কৰি কিনে লাষ্টত কি কৰিব লাগিব verification যেটো কৈছে প্ৰমাণীকৰণ কৰিব লাগিব তো তাৰ পিছত আমি হাইপোথেসিছৰ এইবিলাক ষ্টেজেছ পাৰ কৰি পিনে আমি ৰিয়েল ৰিজনটো ফাইন্ড আউট কৰিব পাৰিম কোনো যেটো হাইপোথেসিছ বনোৱা হয় কোনো এটা ইভেন্টক এক্সপ্লেইন কৰিবৰ কাৰণে আৰু আমি এটো জানো that hypothesis is the first stage of scientific investigation. Now এতিয়া সোৱা the first one is observation of facts. এটা observation কৰ পৰা আহিলে last ক্লাছত কোৱা হৈছিলে that observation is the first stage of what hypothesis প্ৰকল্পৰ প্ৰথম স্তৰটো কি হয় নিৰীক্ষণ তো observation of facts বা প্ৰাকৃতিক ঘটনাৱলী নিৰীক্ষণ বুলি যেতিয়া কৈছে তাৰ মানে তুমি প্ৰকল্প গঠন কৰাৰ আগত নিৰীক্ষণ কৰিব লাগিব কাক নিৰীক্ষণ কৰিব লাগিব প্ৰাকৃতিক ঘটনাৱলীক নিৰীক্ষণ কৰিব লাগিব যেতিয়া তুমি প্ৰাকৃতিক ঘটনাৱলীক নিৰীক্ষণ কৰিবা তেতিয়া তোমাৰ মনত কিছুমান আনুমানিক ধাৰণা গঠন হ'ব এটো পিছৰ স্তৰটোত কিন্তু প্ৰথমতেই তুমি প্ৰাকৃতিক ঘটনাৱলীক নিৰীক্ষণ কৰিব লাগিব হৈছে কিয় নিৰীক্ষণ কৰিব লাগিব টু এক্সপ্লেইন দ্যাট ইভেন্ট ঘটনাটো ব্যাখ্যা কৰিবৰ কাৰণে টু এক্সপ্লেইন এনি কাইন্ড অফ ইভেন্ট ইউ হ্যাভ to observe the natural event which need an explanation যেটো ঘটনাই ব্যাখ্যা বিচাৰে সেই ঘটনাটোক তুমি ব্যাখ্যা কৰা তাৰ কাৰণে ঘটনাটো কি কৰিব লাগিব অবজাৰ্ভ কৰিব লাগিব নিৰীক্ষণ কৰিব লাগিব একাৰণে ফাৰ্ষ্টত আহিছে দা you have to observe the natural events so the first one is observation of facts মানে ঘটনাবিলাকক নিৰীক্ষণ কৰা
ইয়াত লিখিছে the first stage observation of facts is the first stage of hypothesis. So observation presents before the sum of explained through the between observations. So the question is yet example this is one huniba Newton observed an apple falling on the ground from a tree. So the question arose in his mind why the apple is falling on the ground. Bujisa Newton jodi etu observe nokorile hoy why the apple is falling on the ground question to arise hole hoy jano teur mind keteo nohole hoy to question arise koribor karone kiyo hoise keneke hoise kune korile tenuka type of questions bilak arise koribor karone hoday tumi observation koribo lagibo facts bilakok ঘটনাবিলাকক অবজার্ভ কৰিবা ফ্যাক্টস বিলাকক অবজার্ভ কৰিবা তেতিয়া গম পাবা যে তোমাৰ আসলতে এইবিলাকক আমি যদি অবজার্ভ নকৰো তেতিয়া আমাৰ হাইপোথেসিসটো এক্সপ্লেইন কৰা নহব so without observation we can't explain our hypothesis to explain any kind of hypothesis first of all we have to observe the facts so he karone first is observation of facts Newton jeneke apple to tolole kiyo hori porise tak sale observe korile tar pisot question arise hol why the apple is falling on the ground hol the second one formation of hypothesis yet ki kora hoy huniba formation of hypothesis to ase tomar the after observing the event after observing the facts so many types of questions are arising in our mind why because to explain that particular event if there is no supposition how can we say that this is one kind of hypothesis ami hypothesis boli kenege kom jodi event to explain na korim so after observing the facts you have to suppose some suspected presupposition কি কৰিব লাগিব কিছুমান suspected presupposition তুমি explain suppositions বিলাকক explain কৰিব লাগিব যদি হে suspected suppositions বিলাকক তুমি explain নকৰা formation নকৰা তেতিয়া হলে তোমাৰ hypothesis টো ফৰ্মই নহব hypothesis form কৰিবলৈ হলে supposition make কৰিব লাগিব to explain that event you have to supposed some presupposition to supposition to explain korar pasot tumar monot kisman question arise hoise jak loi pane tumi supposition make korisa he karne second stage of formation of hypothesis koi mane hypothesis to keneke form kora hoise first of observation korisa event to fact to aru observation korar pasot nirikhon korar pasot tumar monot ki ahise kisuman anumanik dharona ahise je kiyo hoise keneke hoise kune korise related facts bilak যেতিয়া তোমাৰ মনত কিছুমান আনুমানিক ধাৰণাৰ গঠন হৈছে কিছুমান presupposition তুমি মেক কৰিছা তোমাৰ মনত হেবিলাকে হৈছে ফৰ্মেশন অফ হাইপোথেসিস মানে ফৰ্মেশন অফ হাইপোথেসিসত মনত থবা জাস্ট ইভেন্ট অবজার্ভ কৰাৰ পাছত তুমি তাক লৈ পেনে তাক এক্সপ্লেইন কৰাৰ উদ্দেশ্যৰে যেতিয়া তুমি সাপোজিশন মেক কৰিবা দ্যাট ইজ কল্ড ফৰ্মেশন অফ হাইপোথেসিস প্ৰকল্প গঠন কেতিয়া কৰা যেতিয়া কোনো এটা ঘটনা ব্যাখ্যা কৰিবলৈ চেষ্টা কৰা হয় তেতিয়া প্ৰকল্প গঠন কৰা হয় হল তো প্ৰকল্প গঠনৰ ক্ষেত্ৰত যেহেতু আমাৰ সাপোজিশন থাকে কেইবাটাও সাপোজিশন হ'ব পাৰে তো তাৰ ভিতৰত এতিয়া আমি নিউটনৰ কনসেপ্টটোকে আকৌ এক্সপ্লেইন কৰিছে ইয়াত সাইন্টিফিক এক্সাম্পল হিচাপে তোমালোকে নিজৰ লাইফত ডে লাইফত আমাৰ এক্সপেৰিয়েন্সত হৈ থকা এক্সাম্পলছ বিলাক ল'ব পাৰা লাষ্ট ক্লাছত যেনেকৈ কৈছিলা সেইবিলাকো এনসাৰ হয় তোমালোকৰ এক্সাম্পল হিচাপে অৰ্ডিনাৰী এক্সাম্পল হিচাপে Yet scientific example hisabe ki dise so Newtoner do on the basis of observation of apple falling on the ground Newton framed that the hypothesis that probably the attraction of the earth may be the reason or the cause of falling the apple on the ground okay yat ki kole je Newtone jetia apple to tolole hori porile tar karone observation korar pasot jetia eta formation korile hypothesis formation to ki hisabe kontu korile because of the attraction of earth the apple is falling on the ground maybe boli koise tat supposition hoy jehetu ekane maybe because of the attraction of the earth the apple is falling on the ground to etu eta supposition hoy Newtonor
হাইপথেসিছটোক এক্সপ্লেইন কৰাৰ হৈছে যেটো ইভেন্টক তো অবজাৰ্ভ কৰিলে why the apple is falling on the ground the answer is because of the rotation because of the attraction of the earth whole okay eto hogol tumar hypothesis or formation to কিয়নো আমি হাইপথেসিস ফৰ্মেশন নকৰাকে বা প্ৰকল্প গঠন নকৰাকে আমি কি কৰিব নোৱাৰো মনত থবা আমি ঘটনাটাক ব্যাখ্যা কৰিব নোৱাৰো গতিকে কোনো এটা ঘটনাক ব্যাখ্যা কৰিবৰ কাৰণে আমাৰ প্ৰকল্পটো গঠন কৰিলো আমি হৈছে প্ৰকল্প গঠন কৰাৰ পাছত আমাৰ মেথড অফ ডিডাকশন হয় মেথড অফ ডিডাকশন টু থাৰ্ড পইণ্ট মেথড অফ ডিডাকশন টু কেলে কৰা হয় ডিডাকশন তো তোমালোকে ফাৰ্স্ট ইয়াৰত পাইছা সেকেন্ড ইয়াৰতো অলপ ফাৰ্স্ট চেপ্টাৰত পাইছা যে নিগমন কি হয় আমাৰ সকলোৰ পৰা কিছুমানলৈ আছিল হয়নে অল টু সাম মানে আমি অলৰ পৰা সামত আহো যেনেকৈ আছিল অল মেন আৰ মৰ্টেল ৰাম ইজ এ মেন দেয়াৰফৰ ৰাম ইজ মৰ্টেল অলৰ পৰা কত আহি গলো ৰামত আহি গলো অল মেনৰ পৰা অকল ৰামত আহিলো দ্যাট মিন্স ডিডাকশন হল অল মেনৰ পৰা মাইনাস হৈছে কোন পইণ্ট মাইনাস হৈছে ৰাম মাইনাস হৈছে তো তাত সোয়াইতে তোমালোকে ডিডাকশন মেথড অফ ডিডাকশন ডিডিউস কৰে মাইনাস কৰে তো এপ্লিকেশন অফ ডিডাক্টিভ মেথড টু হাইপথেসিছত কেলে ইউজ হৈছে তোমালোকে মনত থবা যে হাইপথেসিস কৰোতে সাপোজিশন কেবাটাও মেক কৰা হয় আৰু তাৰ ভিতৰত এটা সাপোজিশন কি হয় ৰিয়েল হয় এটা ইভেন্টৰ এটা কজ থাকে কজেশন চ্যাপ্টাৰটোত পাইছা তো এটা ইভেন্টক যেতিয়া এক্সপ্লেইন কৰিবলৈ গৈ আছো তাৰ যদি তুমি সাপোজিশন কেবাটাও লৈছা গুটেকিটাকে কজ বুলি ধৰিছা তেতিয়াতো আমাৰ ভুল হৈ যাব হয় নে নহয় সাপোজিশন ভিতৰ সাপোজিশন কেবাটাও আছে চাৰিটা আছে পাঁচটা আছে এটা আছে দুটা আছে তাৰ এটাত নাই কেবাটাও আছে তাৰ ভিতৰত তোমাৰ এটাহে শুদ্ধ হ'ব গতিকে হে সাপোজিশনটো শুদ্ধ হয় নে শুদ্ধ নহয় তাক জানিবৰ কাৰণে আমি কনক্লুজন যেহেতু উলিয়াব লাগিব তো ইয়াত কি হৈছে টু ড্ৰ এনি কাইন্ড অফ কনক্লুজন অফ এন ইভেন্ট আমি কনক্লুজন ড্ৰ কৰিবৰ কাৰণে এটা ইভেন্টৰ কনক্লুজন ড্ৰ কৰিবৰ কাৰণে আমি যিবিলাক সাপোজিশন মেক কৰিছো তাৰ ভিতৰত by applying the method of deduction we can deduce the conclusion of it so method of deduction to কিহৰ কাৰণে লাগে conclusion deduce কৰিবৰ কাৰণে কিহৰ conclusion হে যে ইভেন্টটো এক্সপ্লেইন কৰিবৰ কাৰণে কেবাটাও সাপোজিশন লৈছিলা হেবিলাকৰ ভিতৰত কোনটো সঁচা হয় তাক জানি পেনাই conclusion deduce কৰা ওকে তো conclusion deduce কৰা মানে কি আমি কৰ পৰা আনিছো সাপোজিশনস বিলাকৰ পৰা conclusion আনিছো বেলেগৰ পৰা আনা নাই এই সাপোজিশনস যিবিলাক ৰিলেটেড সাপোজিশনস ধৰিছিলো ইভেন্টক এক্সপ্লেইন কৰিবৰ কাৰণে হেবিলাকৰ ভিতৰত কোনটো সঁচা হয় তাক জানিবৰ কাৰণে আমি এটা কনক্লুজন হিচাপে ডিডিউস কৰিলো বাই এপ্লাইং দ্য মেথড অফ ডিডাকশন নিগমনাত্মক পদ্ধতিৰ জৰিয়তে আমি আনুমানিক ধাৰণা বিলাকৰ পৰা কোনবা এটা ধাৰণাক আমি কি কৰিছো সিদ্ধান্ত হিচাপে গ্ৰহণ কৰিছো কিয় কাৰণ সেই ঘটনাটোৱে গুটে কিহৰ কাৰণ হয় গুটে সমস্ত যেটো ঘটনা ঘটিছে তাৰ কাৰণ হয় বুলি আমি অনুমান কৰিছো সেই কাৰণে ডিডাক্টিভ মেথডটো ব্যৱহাৰ কৰা হৈছে হল তাৰ পাছত এতিয়া ডিডাক্টিভ মেথডৰ যেটো এক্সাম্পল আছিল ইয়াত নিউটনে সাপোজ কেবাটাও সাপোজিশন লৈছিলে তাৰ পিছত তাৰ ভিতৰত এট্ৰাকশন অফ দা আৰ্থ এটুকে ৰিজন হিচাপে ললে আৰু কনক্লুজন ডিডিউস কৰিলে why the apple is falling on the ground because of the attraction of the earth হেনেকে ক'লে আৰু ল অফ গ্ৰেভিটেশনটো এস্টাবলিশ কৰিলে যেনিবা নিউটনে হল তো এইটো নিউটনে কিহৰ কাৰণে এস্টাবলিশ কৰিছে আমি যেহেতু ইভেন্টটো এক্সপ্লেইন কৰিবৰ কাৰণে কজ এটা ফাইন্ড আউট কৰিবৰ কাৰণে আমাক কনক্লুজন লাগিবই গতিকে কনক্লুজন পাম কৰ পৰা by applying the method of deduction নিগমনাত্মক পদ্ধতিৰ জৰিয়তে আমি এটা সিদ্ধান্তত উপনীত হওঁ কোনবিলাকৰ ক্ষেত্ৰত প্ৰকল্পৰ ক্ষেত্ৰতো বাকিবোৰ ক্ষেত্ৰত যেনেকৈ নিগমনাত্মক পদ্ধতি ব্যৱহাৰ হয় ইয়াতো হৈছে আৰু ইয়াত প্ৰকল্পৰ আসল কাৰণটো কি হয় তাক জানিবৰ কাৰণে নিগমনাত্মক পদ্ধতিটো ব্যৱহাৰ কৰা হৈছে হল এতিয়া লাষ্টত যেটো আছে তোমাৰ the method of verification মানে method of verification to ইংলিশত তোমাৰ কোৱা হৈছে অসমীয়াত তোমাৰ কোৱা হৈছে সত্যাপনীয়তা এতিয়া সত্যাপনীয়তা বা মেথড অফ ডিডাকশন টু ব্যৱহাৰ কেলে কৰা হয় তুমি যেটো কনক্লুজন ডিডিউস কৰিলা সেই কনক্লুজনটো সঁচা হয় নে মিছা হয় তাক ভেৰিফাই নকৰাকে একসেপ্ট কৰাটো
এটো লজিক্যাল হবনে তুমি জাস্ট ভেৰিফিকেশ্যনত জাস্ট তুমি ডিডাক্টিভ মেথড ইউজ কৰি কনক্লুজন ডিডিউস কৰি দিলা whether the conclusion it is true or false for that ইভেণ্টৰ কাৰণে সঁচা হয় নে নহয় তাক সঁচাভাৱে জানিবৰ কাৰণে তাক প্ৰুভ কৰিবৰ কাৰণে the method of verification is applied. Method of verification can help us to prove the conclusion to যেটো হয় হেতু প্ৰুভ কৰিবলৈ চেষ্টা কৰে বা হেল্প কৰে আমাক. Method of verification is very important for hypothesis. Why? Because the conclusion which is deduced by the method of deduction can be proved by the method of verification. আমাৰ মেথড অফ ভেৰিফিকেশ্যনৰ জৰিয়তে বা প্ৰামাণিকৰণৰ জৰিয়তে আমি যেটো সিদ্ধান্ত হিচাপে নিখৰণ হৈছে নিগমনাত্মক পদ্ধতি ব্যৱহাৰ কৰি পেলাই সিদ্ধান্ত হিচাপে যেটো বিষয় আমি পাইছো হেতু সঁচা হয় নে নহয় তাক আমি কাৰ জৰিয়তে গম পাম প্ৰামাণিকৰণৰ জৰিয়তে গম পাম. If the conclusion is tallies with the facts, then it is regarded as true, and if it is not so, then you have to eliminate it. So our verification method to বহুত দৰকাৰী হয় কাৰণ ইয়াৰ জৰিয়তে আমি যেটো কনক্লুজন ডিডিউস কৰো এই কনক্লুজনটো সঁচা হয় নে মিছা হয় আমি তাক জানিবলৈ পাৰো. জানিবৰ কাৰণে ভেৰিফিকেশ্যনটো লাগে প্ৰুফ কৰিবৰ কাৰণে ভেৰিফিকেশ্যনটো লাগে কি প্ৰুফ কৰিবৰ কাৰণে কনক্লুজন প্ৰুফ কৰিবৰ কাৰণে হল. So these are the 4 stages of hypothesis. হ'ব তো ফাৰ্ষ্টত কি কলো the method of the first one কৈছিলো মই observation of facts মানে প্ৰাকৃতিক ঘটনাৱলী তুমি নিৰীক্ষণ কৰিব লাগিব নিৰীক্ষণ কৰিলেহে তুমি হাইপোথেসিস বনাব পাৰিবা হয় নে নহয় সেইকাৰণে প্ৰাকৃতিক ঘটনাৱলী নিৰীক্ষণ কৰা 2 নম্বৰত তুমি হাইপোথেসিস ফৰ্ম কৰা ফৰ্মেশন অফ হাইপোথেসিস প্ৰকল্প গঠন কৰা প্ৰকল্প গঠন কৰোতে কি কৰিব লাগে সাপোজিশন মেক কৰিব লাগে হল সাপোজিশন মেক কৰিলা 3 নম্বৰত তুমি আহি গলা সাপোজিশনটো অকল মেক কৰি থাকিলে নহব তুমি তো কনক্লুজন ডিডিউস কৰিব লাগিব সেইকাৰণে 3 নম্বৰত আহিছে মেথড অফ ডিডাকশন বাই এপ্লাইং দ্য মেথড অফ ডিডাকশন উই ক্যান ড্ৰ এ কনক্লুজন ড্ৰ কৰিলা আৰু লাষ্টত কি আহি গল ভেৰিফিকেশ্যনটো কি হেল্প কৰে ভেৰিফিকেশ্যনটো আমাক হেল্প কৰে whether the conclusion is true or false. Okay, so যদি সঁচা হয় তেতিয়াহলে আমি গ্ৰহণ কৰিম একসেপ্ট কৰিম ইভেন্টৰ কজ হিচাপে আৰু যদি মিছা হয় তেতিয়াহলে এলিমিনেট কৰিম. তো এই বস্তুটো আমাৰ কি হয় হাইপোথেসিসৰ 4টা ষ্টেজ আমাৰ কাৰণে বহুত দৰকাৰী হয় এই 4টা ষ্টেজ আমি পাস কৰিলে আমাৰ ইভেন্টক ইজিলি এক্সপ্লেইন কৰিব পাৰিম বা প্ৰুভ কৰিব পাৰিম যে দ্যাট ইজ দ্য কজ অফ দিস হল. সো এইটো আমাৰ আজি ক্লাছত stages of hypothesis হল নেক্সট আমি kinds of hypothesis বুজিম তাৰ আগত দুটামান শৰ্ট টপিক আছে সেইখিনি আমি ভাৰ্বালি ডিসকাস কৰিম আমাৰ ক্লাছত. Okay, bye bye students, take care.